নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। কিনা বেচাৰ ৰাজনীতিত জড়িত মহাৰাষ্ট্ৰৰ বিধায়কক অসমৰ পৰা খেদি পঠিওৱাৰ হুংকাৰ অখিল গগৈৰ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। কিনা বেচা ৰাজনীতিত জড়িত মহাৰাষ্ট্ৰৰ বিধায়কসকলক অসম এৰি যোৱাৰ দাবী জনাইছে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে। কিনা বেচাৰ ৰাজনীতি কৰি চৰকাৰ ভঙা পতাৰ অংক কৰা মহাৰাষ্ট্ৰৰ বিধায়কসকলে নিজেই অসম এৰি যাওক, অন্যথা আমি ৰাইজৰ দলে খেদি অসমৰ পৰা বাহিৰ কৰি দিম। শিৱসাগৰ যুৱ দলত ৰাইজৰ দলৰ বৃহৎ যোগদান কাৰ্যসূচীৰ অন্তত সংবাদ মাধ্যমৰ আগত এই মন্তব্য কৰে অখিল গগৈয়ে। তেওঁ কয়, অসমীয়া মানুহ বৰ্তমান সংকটৰ গৰাহত পৰি আছে। এনে অৱস্থাত বিজেপিৰ ওচৰত বিক্ৰী যোৱা মহাৰাষ্ট্ৰৰ এসোপামান মানুহ অসমত বাহৰ পাতি চৰকাৰ ভঙা পতা কাম কৰিছেহি। যি দলৰে নহওক কিয় কিনা বেচা ৰাজনীতি কৰা বিধায়কসকলক গৰিহণা দিছোঁ। উল্লেখযোগ্য যে শিৱসাগৰত আজি ৰাইজৰ দলৰ বৃহৎ যোগদান সমাৰোহ সম্পন্ন হয়। ২ নম্বৰৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। বন্ধ হ'ল আনন্দৰাম বৰুৱা বঁটা, শিক্ষামন্ত্ৰীয়ে কৰিলে সদৰি। আগতীয়া গৰম বন্ধৰ বিষয়ে সদৰি কৰাৰ পাছতে এইবাৰ শিক্ষামন্ত্ৰীৰ আন এক ঘোষণা। এইবাৰৰ পৰা নাথাকিব আনন্দৰাম বৰুৱা বঁটা। মেধাৱী ছাত্ৰ ছাত্ৰীৰ বাবে থকা এই বঁটা এইবাৰৰ পৰা নাথাকে বুলি সদৰি কৰিছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। মেট্ৰিক পৰীক্ষাত ভাল ফলাফল লাভ কৰা ছাত্ৰ ছাত্ৰীয়ে লাভ নকৰে লেপটপ। আনহাতে বানপানীৰ বাবে আগুৱাই দিয়া হ'ল গৰম বন্ধ। নেৰানেপেৰা বৰষুণৰ ফলত হোৱা বানপানীৰ বাবেই আগুৱাই দিয়া হৈছে বিদ্যালয়সমূহৰ গৰম বন্ধ। ২৫ জুনৰ পৰা বিদ্যালয়সমূহত গৰম বন্ধ হ'ব বুলি ঘোষণা কৰে ৰাজ্য চৰকাৰে। ২৫ জুনৰ পৰা ২৫ জুলাইলৈ আগুৱাই দিয়া হৈছে গৰমৰ বন্ধ। ৫ দিন আগুৱাই দিয়া হৈছে গৰম বন্ধ। সংবাদমেলযোগে এই কথা ঘোষণা শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ। উল্লেখ্য যে অসম চৰকাৰে আনন্দৰাম বৰুৱা নগদ ধন তথা লেপটপ আঁচনিৰ অধীনত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হাই মাদ্ৰাছা পৰীক্ষাত ১০ম শ্ৰেণীত প্ৰথম স্থানপ্ৰাপ্ত মেধাৱী ছাত্ৰ ছাত্ৰীক লেপটপ আৰু লেপটপৰ সলনি নগদ ধন প্ৰদান কৰি আহিছিল। ২০০৫ চনত এই বঁটাৰ বাবে ঘোষণা কৰা হৈছিল আৰু সেই ২০০৫ চনতে প্ৰথমবাৰৰ বাবে ১২,৭৫৬ গৰাকী ছাত্ৰ ছাত্ৰীক এই আঁচনিৰ অধীনত বঁটা প্ৰদান কৰা হৈছিল। ৩ নম্বৰৰ খবৰটি হৈছে ঘৰলৈ যাওঁতে পাব বাচন বৰ্তন কিনিবলৈ টকা আৰু দুসাঁজ আহাৰ। শিবিৰত থকা প্ৰতিজন বানাক্ৰান্তই পাব চৰকাৰৰ পৰা ধন। ঘৰলৈ যাওঁতে বাচন বৰ্তন কিনিবলৈ চৰকাৰে দিব টকা। ঘৰলৈ যাওঁতে দুসাঁজ আহাৰ যোগান ধৰিব ৰাজ্য চৰকাৰে। বান শিবিৰত এই প্ৰতিশ্ৰুতি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ। জিলা উপায়ুক্তসকলে শিবিৰতে প্ৰদান কৰিব এই ধন। শিবিৰত থকা প্ৰতিজন বানাক্ৰান্তই পাব চৰকাৰৰ পৰা ধন। ইয়াৰ লগতে দৰ্শকসকল, ৪ নম্বৰৰ খবৰটি হৈছে অতিকে ভয়ংকৰ। ৬০ যাত্ৰীসহ ৫০ ফুট দ খাৱৈত বাগৰি পৰিল বাহন, ৫ জনৰ ঠাইতে মৃত্যু ঘটিছে। এক অতিকে ভয়ংকৰ তথা শিহৰণকাৰী দুৰ্ঘটনা সংঘটিত হৈছে। ৬০ যাত্ৰীসহ ৫০ ফুট দ খাৱৈত বাগৰি এখন বাছ, ৫জন লোকৰ ঘটনাস্থলীতে মৃত্যু ঘটিছে। আনহাতে এই দুৰ্ঘটনাটোৰ ফলত ৪০ৰো অধিক লোক আহত হৈছে। ইয়াৰে ভিতৰত ১০ গৰাকীৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। এই দুৰ্ঘটনা সংঘটিত হৈছে মধ্যপ্ৰদেশৰ ইন্দোৰৰ শিমৰুলত। আৰক্ষীয়ে ঘটনা সন্দৰ্ভত জনাৰ লগে লগে ঘটনাস্থলীত উপস্থিত হৈ আহতসকলক উদ্ধাৰ কৰে। ৫ নম্বৰ খবৰটি হৈছে মৰিয়নিত খহি পৰিল দলঙৰ অংশ। ৰাজ্যৰ ভিন্ন প্ৰান্তত বানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। কেইবাখনো জিলা বানৰ কবলত পৰাৰ সময়তে মৰিয়নিত চিৰাখাটি নৈৰ তাণ্ডৱ। চৰচোটা সোঁতে উটুৱাই নিলে নৈৰ ওপৰত থকা পকী দলঙৰ এটা অংশ। পকী দলঙৰ এটা অংশ উটুৱাই নিয়াত সীমান্তৱৰ্তী দুলাল বৰুৱা পথত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে। জানিব পৰা মতে নিশা নাগালেণ্ডত হোৱা প্ৰবল বৃষ্টিপাতৰ ফলত খৰচোটা নৈৰ পানীয়ে উটুৱাই নিয়ে দলংখন। সীমান্তৱৰ্তী এলেকা মৰিয়নি নিউ সোণোৱালৰ পৰা গাহৰিচোৱাল হৈ তিতাবৰ বৰহোলা সংযোগী দুলাল বৰুৱা পথটোৰ এই চিৰাংখাটি দলংখনৰ সন্মুখৰ বৃহৎ অংশ উটুৱাই নিয়াৰ ফলত হাজাৰ হাজাৰ লোকৰ যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে। সম্প্ৰতি দলংখন খহি পৰাত অঞ্চলটোৰ ৰাইজ সমস্যাৰ সন্মুখীন হৈছে।
ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে কপিলীত জাহ গ'ল লংকাৰ এখন গাঁও ৰাজ্যৰ দ্বিতীয়টো বানত কপিলী নৈত জাহ গ'ল লংকা ৰাজচক্ৰৰ মানচিত্ৰত সন্নিৱিষ্ট থকা এখন গাঁও বানৰ পাছত আপোন ঘৰখন বিচাৰি নাপাই হাহাকাৰ বানাকান্তৰ অঞ্চলজুৰি কান্দোনৰ ৰোল বিগত কিছুদিন ধৰি হৈ যোৱা নেৰানেপেৰা বৰষুণৰ ফলত জলমগ্ন হৈ পৰিছে ৰাজ্যৰ ভিন্ন অঞ্চল হোজাই জিলাৰ কপিলী নৈৰ বুকুত ঘৰবাৰী হেৰুৱাই এতিয়া অগৰীৰ দৰে বসবাস কৰিছে এখন গাঁৱৰ ৰাইজে লংকা ৰাজচক্ৰৰ অন্তৰ্গত ঠাইছোৱালী গাঁওখন কপিলী নৈৰ গৰাখহনীয়াই উটুৱাই নিয়ে বানৰ পিছত আপোন ঘৰখন বিচাৰি নাপাই এতিয়া হাহাকাৰ লাগিছে গাঁওখনৰ বানাকান্তসকলৰ মাজত সম্প্ৰতি ক্ৰমাৎ শান্ত হৈ পৰিছে কপিলী নৈখন পিছে আশ্ৰয় শিবিৰৰ পৰা উভতি আহি নিজৰ আপোন ঘৰখন কপিলীৰ বুকুত জাহ যোৱাৰ দৃশ্য দেখি হিয়া ভাঙি কান্দিছে গঞাই বৃহস্পতিবাৰে হোজাই সমষ্টিৰ বিধায়ক ৰামাকৃষ্ণ ঘোষ সেই স্থানত উপস্থিত হৈ ভুক্তভোগীসকলৰ খবৰ লয় ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে গুৱাহাটীৰ হোটেলত কিয় মহাৰাষ্ট্ৰৰ বিদ্ৰোহী বিধায়কসকল কি অংক হিমন্ত বিশ্ব শৰ্মাৰ সৈতে টুইটযোগে অসম চৰকাৰৰ তীক্ষ্ণ সমালোচনা তৃণমূল কংগ্ৰেছৰ মহাৰাষ্ট্ৰত এতিয়া ৰাজনৈতিক অস্থিৰতা শিৱসেনাৰ বিধায়কসকলক মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকুৰেক এজনকৈ এৰি যোৱা দেখা গৈছে এতিয়ালৈকে 40জনৰো অধিক বিদ্ৰোহী বিধায়ক একনাথ সিন্ধেৰ ফাললৈ গৈছে যি বৰ্তমান গুৱাহাটীৰ ৰেডিছন ব্লু হোটেলত আছে ইফালে শিৱসেনাৰ নেতা সঞ্জয় ৰাউতে বিদ্ৰোহী বিধায়কসকলক কৈছে যে যদি তেওঁলোকে 24 ঘণ্টাৰ ভিতৰত মহাৰাষ্ট্ৰলৈ উভতি আহে তেন্তে তেওঁলোকে মহাবিকাশ আঘাৰী MVA মিত্ৰতাৰ পৰা আঁতৰি যোৱাৰ কথা ভাবিব বিজেপিয়ে মহাৰাষ্ট্ৰত চলি থকা সংকটত সন্দৰ্ভত মুকলিকৈ একো কোৱা নাই কিন্তু ইয়াৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখিছে বিদ্ৰোহী শিৱসেনাৰ বিধায়কসকলক অভ্যৰ্থনা জনোৱাৰ বাবে গেৰুৱা দলটোৱে গুৱাহাটীৰ গোপীনাথ বৰদলৈ বিমানবন্দৰ আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হোটেল ৰেডিছন ব্লু ভ্ৰমণৰ স্পষ্ট ইংগিত দিছে সেইবাবেই অসমত বিদ্ৰোহী বিধায়কসকল বুলি তৃণমূল কংগ্ৰেছে সমালোচনা কৰা দেখা গৈছে ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে প্ৰলয়ংকাৰী বানত প্লাবিত ৰাজ্যৰ 20খন জিলাৰ ভিন্ন অঞ্চল ৰাজ্যৰ বান পৰিস্থিতিয়ে ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে 20খন জিলাৰ 652খন গাঁও সম্পূৰ্ণৰূপে বানত বিধ্বস্ত প্ৰায় 1,97,248 গৰাকী লোক ক্ষতিগ্ৰস্ত হোৱাৰ বিপৰীতে বানত প্লাবিত হৈছে 16,645.61 হেক্টৰ কৃষিভূমি ক্ৰমাৎ অধিক শোচনীয় হৈ পৰিছে ৰাজ্যৰ বান পৰিস্থিতি অসমৰ লগতে চুবুৰীয়া ৰাজ্যসমূহত অব্যাহত থকা মুষলধাৰ বৰষুণৰ বাবে ৰাজ্যৰ বান পৰিস্থিতি জটিল হৈ পৰিছে নিমাতী ঘাটত ব্ৰহ্মপুত্ৰ আৰু কামপুৰত কপিলী নৈ এতিয়াও বিপদসীমাৰ ওপৰেদি বৈ আছে অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ তথ্য অনুসৰি বানত ক্ষতিগ্ৰস্ত জিলা আৰু গাঁৱৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি হৈছে বিধ্বংসী বানত ৰাজ্যৰ 20খন জিলা আৰু 44টা ৰাজচক্ৰ ক্ষতিগ্ৰস্ত হৈছে ভয়াৱহ বানত মহিলাকে ধৰি শিশুসকল যথেষ্ট কষ্টৰ সন্মুখীন হৈছে বিশুদ্ধ খোৱাপানী আৰু খাদ্যৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে এতিয়ালৈকে 1,97,248 জন লোক বানত ক্ষতিগ্ৰস্ত হৈছে ইয়াৰে বানত 68,740 গৰাকী শিশু ক্ষতিগ্ৰস্ত হৈছে বানত কৃষিভূমিৰ বিস্তৰ ক্ষতিসাধন হৈছে বাঢ়নী পানীয়ে কৃষকৰ বড়ো ধান মৰাপাটকে ধৰি শাক পাচলিসমূহৰ বিস্তৰ ক্ষতিসাধন কৰে ৰাজ্যত বানত এতিয়ালৈকে 16,645.61 হেক্টৰ কৃষিভূমি নষ্ট হৈছে এই সংখ্যা আৰু বৃদ্ধিৰ সম্ভাৱনা আছে বানত এতিয়ালৈকে 49,474টাকৈ পশুধনৰ ক্ষতি হৈছে বিধ্বংসী বানত এতিয়ালৈকে 5,000ৰো অধিক ঘৰ ক্ষতিগ্ৰস্ত হৈছে ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ শেহতীয়া খবৰটি হৈছে একেদিনাই নদীৰ বাঢ়নী পানীয়ে উটুৱাই নিলে দুখনকৈ দলং ধুবুৰীতো বানৰ সংহাৰ তামাৰহাটত ব্যাহত যাতায়াত ব্যৱস্থা এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ ধুবুৰীৰ তামাৰহাটত গদাধৰ নদীৰ বাঢ়নী পানীয়ে উটুৱাই নিলে ঐতিহাসিক আলোকজাৰী মা মহামায়া মন্দিৰলৈ যোৱা পথৰ দলং নদীৰ বাঢ়নী পানীয়ে দলং উটুৱাই নিয়াত বিচ্ছিন্ন হৈ পৰিল আলোকজাৰী গাঁৱলৈ অহা যোৱা পথ যোগাযোগ ব্যৱস্থা সহস্ৰাধিক মানুহৰ যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে ৰাজ্যখনত কেইবাদিনৰ পৰা হৈ থকা ধাৰাসাৰ বৰষুণৰ ফলত প্ৰতিটো নদীৰ পানী ফেনে ফুটুকাৰে বাঢ়ি আহিছে বিপদসীমাৰ ওপৰেৰে বৈছে নদীৰ পানী ইতিমধ্যে ৰাজ্যখনত বহু দলং বাট পথ উটুৱাই নিছে নদীৰ বাঢ়নী পানীয়ে
চকুৰ পচাৰতে উটুৱাই নিলে ধুবুৰী জিলাৰ গোলকগঞ্জ ৰাজচক্ৰৰ অন্তৰ্গত ঐতিহাসিক আলোকজাৰী মহামায়া মন্দিৰ বা আলোকজাৰী গাঁৱলৈ যোৱা পথত গদাধৰ নদীৰ ওপৰত থকা দলংখন নদীৰ বাঢ়নী পানীয়ে উটুৱাই নিয়াত আলোকজাৰী গাঁৱলৈ যোৱা পথ যোগাযোগ একেবাৰে বিচ্ছিন্ন হৈ পৰিল। গাঁওখনত দুখন বিদ্যালয়, ঐতিহাসিক মা মহামায়া মন্দিৰ আছে। সহস্ৰাধিক লোক গাঁওখনত বসবাস কৰে। ছাত্ৰ-ছাত্ৰী বিদ্যালয়লৈ যোৱা হাট বজাৰ বা আদি সৰ্বসাধাৰণ মানুহৰ একমাত্ৰ যোগাযোগ ব্যৱস্থা এই পথছোৱা। স্থানীয় ৰাইজে চৰকাৰক অনুৰোধ জনাইছে নদী পাৰাপাৰ হ'বলৈ ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰেই নাপাহৰিব।